ত' ফাইনেলি ডেট ফিক্স হৈ গৈছে গুড মৰ্ণিং বন্ধু বান্ধৱী ক'ল ত' ফাইনেলি অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে নতুন খবৰ আহি গৈছে নিউ আপডেট যদিহে আপোনালোকে ৰানিং কৰা নাই বা ইণ্টাৰভিউৰ বাবে সাজু হোৱা নাই তেতিয়াহ'লে অতি সোনকালে সাজু হওক ত' ফাইনেলি আপোনালোকৰ বাবে এটা আপডেট জনাব চেষ্টা কৰিম অসম পুলিচৰ ইণ্টাৰভিউ কেতিয়া হ'ব এইটো আপোনালোকৰ বাবে ভাল খবৰ যিসকল অসম পুলিচত এপ্লাই কৰি বহুদিনৰ পৰা প্ৰিপেয়াৰচন কৰি আছে তো আপোনালোকে এই ভিডিঅ'টো বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব তো সকলোবিলাক ডিটেইলছ জনাম আপোনালোকক যে ইণ্টাৰভিউ কেতিয়া হ'ব অসম পুলিচত যিখিনি এপ্লাই কৰিলে এ বি কনষ্টেবল কামাণ্ডো এজ আই যিখিনি এপ্লাই কৰিলে তো আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব যদি ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক এটা কৰিব ত' বন্ধু বান্ধৱী অকল অসম পুলিচত যিসকলে এপ্লাই কৰিলে অলপ দিনৰ আগতে যিহেতু সকলোৱে এপ্লাই কৰিছে আৰু এপ্লাই কৰাৰ পাছত বহুতে প্ৰেক্টিচ আৰম্ভ কৰি দিছে কিয়নো আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰে এনেকুৱা কাম কৰে যে পতকৈ এডমিট কাৰ্ডটো দি দিয়ে ত' সেইবাবে বহুতে ভয় খাই প্ৰিপেয়ন কৰি আছে ত' যিসকলে প্ৰিপেয়ন কৰি আছে সেইসকলৰ নিজৰ কাৰণে বহুত প্লাছ পইণ্ট বহুত ভাল হ'ব কিয়নো প্ৰেক্টিচ কৰি থাকিলে কোনো অথলে নাযায় প্ৰেক্টিছটো ত' খুবেই ভাল কাম কৰিছে আৰু যিসকলে প্ৰেক্টিচ কৰা নাই সেইসকলে লোকচান খাব পাৰে কিয়নো অতি সোনকালে আপোনালোকৰ বাবে অসম পুলিচৰ ইণ্টাৰভিউ হ'ব ত' সেই কথা আমাৰ অসম মুখ্যমন্ত্ৰী ছাৰে ঘোষণা কৰিছে ত' সকলোবিলাকে আপোনালোকক জনাম যে এক্সুৱেলি কেতিয়া ইণ্টাৰভিউটো হ'ব তো বন্ধু বান্ধৱীসকল আপোনালোকে দেখিবলৈ পায় যে এইখন ফটোত আপোনালোকে দেখিবলৈ পাইছে আমাৰ অসম মুখ্যমন্ত্ৰী ছাৰে ঘোষণা কৰিছিল যে জুলাইত প্ৰকাশ পাব আৰক্ষী বাছনি পৰীক্ষা এডমিট কাৰ্ড আমাৰ ওখৰ মুখ্যমন্ত্ৰী চাই গৈছে মানে কি অসম পুলিচত যিখিনি ইণ্টাৰভিউ হ'ব সেই ইণ্টাৰভিউ এডমিট কাৰ্ড জুলাই মাহত দিব আৰু জুলাই মাহতে আপোনালোকৰ ফিজিকেল অনুষ্ঠিত কৰা হ'ব তো জুলাইৰ কাৰণে আপোনালোকে ভালদৰে এতিয়া প্ৰিপেয়াৰেশ্যন কৰক ত' জুলাই মাহত যিহেতু এডমিট কাৰ্ড আহিব এই ইণ্টাৰভিউ হ'ব এই কথা আমাৰ মুখ্যমন্ত্ৰী চাই প্ৰকাশ কৰিছে আৰু এখন মিটিঙত তেখেতে অসম পুলিচৰ ইণ্টাৰভিউৰ ওপৰত মন্তব্য আগবঢ়াইছে সেইটো সেই মন্তব্যটো আপোনালোকক সুনামটো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব ত' ফাইনেলি ডেট ফিক্স হৈ গৈছে যে জুলাই মাহতে আপোনালোকৰ এডমিট কাৰ্ড দিব ফিজিকেলৰ বাবে অসম পুলিচত ত' জুলাই মাহৰ বাবে আপোনালোকে জুলাই মাহত যিহেতু যুদ্ধ হ'ব সেই যুদ্ধৰ বাবে এতিয়া হ'ব প্ৰিপেৰেশ্যন কৰক যদি প্ৰিপেৰেশ্যন কৰা নাই ত' দে আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰ মন্তব্যটো শুনো আৰু এই দুটা বছৰৰ ভিতৰতে আমাৰ ৰাজ্যখনত কিমান ডাঙৰ কৰ্মযজ্ঞ আৰম্ভ হৈছে আপোনালোকে এবাৰ ভাবি চাব পাৰোঁ ভুৱন গান ডাঙৰীয়াই উল্লেখ কৰিছে যে সাতশ জনতকৈও অধিক ল'ৰা ছোৱালীয়ে যোৱা দুটা বছৰত মাজুলীৰ পৰা চৰকাৰী চাকৰি পাইছে কোনো দালালক এক টকা দিবলগীয়া হোৱা নাই বিনা পইচাত মেধাৰ ভিত্তিত চাকৰি পাইছে মই যেতিয়া প্ৰতিশ্ৰুতি দিছিলোঁ যে এক লাখ চৰকাৰী চাকৰি আমাক আমি দিম মোক দলৰ ভিতৰতো বহুতে কৈছিলে যে এনেকুৱা প্ৰতিশ্ৰুতি কিয় দিব লাগে পিছত গৈ দলটো বিপদত পৰিব কিন্তু মোৰ মনত বিশ্বাস আছিল যে আমি দিব পাৰিম আজি দুবছৰৰ ভিতৰত আমি ছিয়ানব্বৈ হাজাৰৰ ল'ৰাক ছোৱালীক আমি চাকৰি দিলোঁ এটাও কৰ্ট কেছ নহ'ল এটা দালালে এক টকা খাব নোৱাৰিলে নিকা পদ্ধতিত আজি এক লাখৰ কম চাৰি হাজাৰ কম ছিয়ানব্বৈ হাজাৰ ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পালে মোক এচেম্বলিত সোধে এক লাখ কেতিয়া হ'ব মই আৰু চাৰি হাজাৰ চাকৰিটো দুমাহ তিনিমাহত হৈ যাব কিন্তু এক লাখতো আমি শেষ কৰিব খোজা নাই এক লাখৰ ওচৰ চপাৰ লগে লগে আৰু পঁয়ত্ৰিছ হাজাৰ চাকৰি আজি আমি তাৰ বিজ্ঞাপন মুকলি কৰি দিছোঁ আমাৰ যুৱক যুৱতীসকলৰ আশা যাতে ভংগ নহয় তেওঁলোকে যাতে আশাৰ পোহৰ সদায় দেখি থাকিব পাৰে আজি এতিয়া মই ঢকুৱাখানাৰ কাৰেঙৰ পৰা আহি আছোঁ মোক ল'ৰা ছোৱালীবিলাকে সুধি আছে দাদা পুলিচৰ এডমিট কাৰ্ড কেতিয়া আহিব মই কৈছোঁ জুলাই মাহত আহিব চিন্তা কৰিব নালাগে তাৰমানে মানুহৰ মনত এটা অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি হ'ল